নমস্কাৰ নিউজফাইল অসমৰ ষ্টুডিঅ'ৰ মাজে মই চন্দ্ৰমা বৰুৱা আজি মই আপোনালোকৰ ওচৰলৈ দেখুৱাবলৈ লৈ আহিছো আমাৰ দৈনন্দিন জীৱনত ব্যৱহাৰ হৈ থকা এটা অতি লাগতিয়াল বস্তু সেইটো হৈছে বেগ হয় আমি বাহিৰলৈ ওলাই গ'লে বেগ বা পাৰ্চ সদায় লগত লৈ যাওঁ গতিকে মই আজি আপোনালোকক ঘৰতে সহজ পদ্ধতিৰে বেগ কেনেকৈ প্ৰস্তুত কৰিব পাৰি তাকে দেখুৱাবলৈ আহিছো আজি মই এই বেগটো লৈ আহিছো আপোনালোকৰ ওচৰলৈ এই বেগটো ফাইনিং বেগ হয় বেগ প্ৰস্তুত কৰিবৰ কাৰণে এই কাপোৰটোৰ পৰা আমি ল'লো এনেকে দুভাঁজ কৰি লওঁ কাপোৰটো দুভাঁজ কৰি লৈ তাৰপিছত চাৰি ভাঁজ কৰিব লাগিব আকৌ চাৰি ভাঁজ কৰি দিওঁ চাৰি ভাঁজ কৰাৰ পিছত ইয়াৰে লেংথটো হ'ব লাগিব 24 আৰু ইয়াৰে ব্ৰেথটো হ'ব লাগিব 7 ইঞ্চ ইয়াৰ পৰা 6 ইঞ্চ ইয়াৰ পৰা ইয়ালৈকে 8 ইঞ্চ আপোনালোকে যিকোনো কাপোৰ ল'ব পাৰে এইখিনি কাপোৰ ল'লোঁ লৈ এইটো দুভাঁজ কৰি দিলোঁ এনেকৈ এইটো অকণমান ইয়াতকৈ ডাঙৰ চাইজ হ'লেও কথা নাই এইটো চাইজত ল'লোঁ এইটোৰ ইমান তেনেকুৱা একো হিচাপ নাই নাই এনেকৈ দুজাপ কৰিলোঁ দুজাপ কৰি লৈ ইয়াতে চিলাই মাৰিব লাগিব এনেকৈ দুটা চাইডত এনেকৈ চিলাই মাৰিব লাগিব আৰু এই পাৰ্টটো অলপ এনেকৈ চিলাই এইখন ইয়াতে মাৰি দিম অতি ধুনীয়াকৈ আপোনালোকে এনেকৈ ফল্ড কৰিব লগাই দিছোঁ এইটো এনেকৈ লগাই দিওঁ এইখন
অকল দিম দে প্ৰস্তুত হৈ গ'ল। পলিথিনত পলিথিন ব্যৱহাৰ কৰাতকৈ আমি এনেকৈ হাতেৰে তৈয়াৰী বেগ ঘৰতে তৈয়াৰ কৰি ব্যৱহাৰ কৰিব পাৰোঁ। এইটো কেৰি কৰি লৈ ফুৰিবলৈও সুবিধা হয়। গতিকে আপোনালোকে ভাল লাগিলে কমেণ্ট কৰিব, আৰু যদি কোনোবা শিকিবলৈ আগ্ৰহী হয় মোক যোগাযোগ কৰিব পাৰে। মোৰ ফোন নাম্বাৰটো মই কৈ দিছোঁ, 8877661397, আৰু হোৱাটছএপ নাম্বাৰ 8011428453।